গাঁৱৰ যিসকল দুখীয়া পৰিয়ালৰ তেওঁলোকে নিজে বিয়া হ'বৰ কাৰণে সুবিধা শক্তি নাই, গতিকে ৰাইজৰ তৰফৰ পৰা আমি তেওঁলোকৰ পৰা মানে নিম্নমানৰ বৰঙণি লৈ আমি ৰাইজে তেওঁলোকৰ বুঢ়া বিয়াসমূহ আজি আমি ইয়াত অনুষ্ঠিত কৰিছিলোঁ আৰু আমাৰ পূবপালিগুৰি বৰনামঘৰৰ সমিতিৰ উদ্যোগত এই বিয়াসমূহ আজি অনুষ্ঠিত হৈ গ'ল। আমাৰ ইয়াতে 24 জোৰ দৰা কইনা আছিলে আৰু 24 জোৰ দৰা কইনা আজি তেওঁলোকৰ বিয়া সম্পন্ন হৈ গ'ল। বহুতেই ভাল লাগিছে, গোটেই আমাৰ এই বেলগুৰি গাঁৱৰ ৰাইজে মিলি আমাৰ এতিয়া বৰ্তমান 24 জোৰ আমাৰ ইয়াতে দৰা কইনা আছে আৰু সকলোৰে বিভিন্ন ধৰণৰ সমস্যা আছে। কিছুমানৰ হয়তো সময়ৰ অভাৱ, কিছুমানৰ অলপ আৰ্থিক অভাৱ, তো সেইকাৰণে ৰাইজে মিলি এটা দিনতে সমূহীয়াভাৱে এই বিবাহখিনি অনুষ্ঠিত কৰিছে আৰু খুব কম খৰচতে এই কামখিনি হৈ গৈছে, যিখিনিত বহুতখিনি খৰচ হয় আৰু কম সময়তে হৈছে, কাৰণ ৰাইজে গোটেই মিলি যিমানখিনি আয়োজন কৰিব লাগে সেই আয়োজনখিনি কৰি দিছে। তাৰ কাৰণে অশেষ ধন্যবাদ, আমাৰো ভাল লাগিছে।